Hello friends, welcome back to my YouTube channel Pinjimoran. As a notun video tiloi moi aku ahisu apnalukor kaholoi. Aji khatulibo karone ami goi asu amar bari khonor majare aru aji apunalukok dekhuam amar bari khonor kichu dishyo ekhale. Aru ami ki ki par hoi jam etia kotha tulibole joa rasta tu barir majot thoka rasta tu apnalukok dekhuam. So video tu sai thako. শুনিছে বন্ধুসকল, এতিয়াও কুলি চৰাই মাত শুনিবলৈ পোৱা গৈছে আমাৰ বাৰীত। বিভিন্ন চৰাই চিৰিকটি মাত শুনিবলৈ পাব। আপোনালোকে এবাৰ মন দি শুনক। এইফালে এখন আমাৰ বাৰী, আৰু এতিয়া আমি এডাল হাঁকু পাৰ হৈ যাব লাগিব। কঠীয়া তুলিবৰ কাৰণে গৈ আছোঁ। এই হাঁকুডাল পাৰ হৈ আমি কঠীয়া তুলিবলৈ যাম। ভাগি আছে এফালে, ডাঙৰ ডাঙৰ নলা আছে। এই নলাবোৰ পাৰ হৈ যাব লাগিব। ইয়াৰ বাৰীৰ মাজতে আছে প্ৰকৃতিৰ নিৰ্ভেজাল এই শব্দবোৰ আপোনালোকে শুনিবলৈ পাইছে। চৰাই চিৰিকটিৰ মাত বিভিন্ন। এতিয়া বিহু কেতিয়াবাই গ'ল, তথাপি কুলিজনী এতিয়ালৈকে যোৱা নাই আমাৰ বাৰীত। ইয়া কুলিৰ মাত। শুনিছেনে? কঁঠাল লাগিছে আমাৰ বাৰীত, কঁঠাল লাগিছে। এইবোৰ তৰা গছ, এনেকুৱা লাগিছে যেন অটব্য অৰণ্যৰ মাজেৰে গৈ আছোঁ। চাৰিওফালে গছ গছনি। প্ৰকাণ্ড প্ৰকাণ্ড গছ, এইফালে অসংখ্য অসংখ্য তৰা গছ। পথাৰ শেষ হোৱাৰ পাছত এই তৰা গছৰ পাতত মৰাণ জনগোষ্ঠীৰ লোকসকলে নাঙল ধোৱা পিঠা খায়। চ' আজি আপোনালোকক দেখুৱাইছোঁ কঠীয়া তুলিবৰ কাৰণে আমি যিটো ৰাস্তাৰে যাওঁ আমাৰ বাৰীৰ মাজৰ, সেই ৰাস্তাটোৰে গৈ গৈ আমাৰ বাৰীখন দেখুৱাইছোঁ আপোনালোকক চাৰিওফালে। কিছু সময় পাছতে পাই যামগৈ আমাৰ কঠীয়া তুলি। কলগছ আছে আৰু এটা বৃহৎ নলা পাৰ হৈ আমি যাব লাগিব কঠীয়া তলি। এইটো নলা দেখিছে, পানীৰে পৰিপূৰ্ণ হৈ আছে। এইকেইদিন বৰষুণ দি থাকোঁতে আৰু বেছি পানী হৈছিলে। কালিৰ পৰা ৰ'দ দিছে, তো পানী অকণমান শুকালে। মই গৈ আছোঁ। এইফালে মই পানী লৈ গৈছোঁ, পানী এক লিটাৰ আৰু কঠীয়া তোলা মানুহবোৰৰ কাৰণে আৰু কিবাকিবি বস্তু লৈ যোৱা হ'ব। সেইখিনি বেলেগে নিব, মই যিখিনি পাৰোঁ সেইখিনি নিছোঁ। এইটো ডাঙৰ নলা আপোনালোকে দেখিছে, বাৰীৰ মাজেৰে বৈ গৈছে। এফালে চাওক, এতিয়া পাইছোঁহি আমি বাঁহবাৰী। এনেকুৱা এখন নিৰ্জন ঠাই, মই এই মুহূৰ্তত অকলে গৈ আছোঁ। বহুতে সোধে মানে বাৰীখন অকলে পাৰ হ'ব পাৰিবা নাই বুলি। মই কৈছোঁ পাৰিম, ইয়াত ভয় কৰিবলগীয়া একো নাই। বাঁহবাৰীৰ মাজেৰে গৈ আছোঁ। চ' এনেকৈ আমি পথাৰলৈ অহা যোৱা কৰি আছোঁ। এইখন পথাৰ, বাৰীখন পাৰ হ'লে পোৱা, কিন্তু সেইদিনাখন মই পথাৰ হোৱাৰ যিটো দৃশ্য দেখুৱাইছিলোঁ সেইটো দূৰত আছে, ঘৰৰ পৰা লগত আছে, আৰু এই পথাৰখন ওচৰতে আছে। বাৰীখন পাহাৰে পাই যায়। বাৰীখন শেষ হৈছে, নঙলা দি থৈছে গৰু, যাতে গৰু সোমাব নোৱাৰি। ফেলে ইয়াতে পথাৰ আছে, এয়া আমাৰ কঠীয়াতলি। ইতিমধ্যে কঠীয়া তুলিবৰ কাৰণে মানুহবোৰ আহি পাইছেহি, আৰু আজি 16জনীয়ে কঠীয়া তুলিছোঁ আমি। এইখিনি ওচৰৰ পৰা মই আপোনালোকক ভিডিঅ' দেখাম। বৰ্তমান মই বজাৰ ঘৰত বহি আছোঁ।
পজা ঘরত বহি আছো মই আৰু মূল লগত বহি আছে এটু সরাই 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 নাম কি আছে সি রুজিপ্ত মরা রুজিপ্ত মরা মূল জা লড়া হয় জার লড়া রুজিপ্ত মরা আর মই আপনা লগত এটা উছৰ পৰা দেখাম কথা তুলি থকা দৃশ্য ধমন ধমন আসল নামটো কি আছে নামারুণ কোন স্কুলত বহে করে এটা কেমেরা ধরব ই মোৰ উঠানে যে মই বেলেগক ভিডিও করে আছো মই অকমান উঠানে কঠিয়া তোলা এতিয়া কঠিয়া তোলা ভিডিও তুলিব ধমনে সরু ধমন লাইক শেয়ার কমেন্ট করবা এই বুয়ারী সন্থাট বুয়ারী চ্যানেলটা সাবস্ক্রাইব করবা লাইক কমেন্ট শেয়ার করে দিবা যদি আক নকব দা শুনে মো বুই যদি কবলে কয় থাকো উঠলেই পঢ়া ছোৱালীখিনিয়ে কব নোৱাৰিবা নেকি মোক বুঢ়ীজনী কবলৈ কৈ আছে যে মজা লাগিছে খাই ন মোৰ দিছে লগত খাই মজা লাগিছে